বন্ধুবান স্বাগতম জানাইছো আৰু নতুন ভিডিঅ'ত আজি ভিডিঅ'ত মই গৈ আছো দিল্লীৰ পৰা লক্ষ্ণৌ বাই ট্ৰেইন। আজি আপোনালোকক দেখাম লকডাউনৰ পাছত মানে ট্ৰেইনৰ প্ৰথম এক্সপিৰিয়েঞ্চটো হৈছে এইটো। মই থাৰ্ড এচিত আছো আপোনাৰ ৰাজধানী এক্সপ্ৰেছত। ৰাজধানীত গৈ কেনেকুৱা লাগিছে আৰু কেনেকুৱা এক্সপিৰিয়েঞ্চ আছে লকডাউনৰ পাছত, মানে কভিডৰ সময়ত যে গোটেই ফেচিলিটিখিনি আঁতৰাই দিছিলে, মানে খানাও নিদিয়ে, পেণ্ট্ৰি কাৰ নাই, লগতে আপোনাৰ বেডশ্বীট বা বিছনা কম্বল চম্বল যি যি দিছিলে একোৱে নাপায়। ইয়াত এতিয়া মানে ফেচিলিটি একেবাৰে নাইকিয়া কৰি দিলে আৰু টিকেটটো অলপ সস্তা কৰিছে। তো মই এতিয়া দিল্লীৰ পৰা লক্ষ্ণৌ গৈ আছো, অলমষ্ট 8-9 ঘণ্টামান টাইম লাগিব। মানে মই এতিয়া 11:00 বজাত মই দিল্লীত উঠিছিলোঁ আৰু এইটো এতিয়া পাবগৈ আপোনাৰ লক্ষ্ণৌ পাব গধূলি 7:00। ভিডিঅ'টো মেইন পাৰ্পাছটো কি হ'ল, লকডাউনৰ পাছত ট্ৰেইনত গৈ কেনেকুৱা লাগে সেই বস্তুটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকন প্ৰেছ কৰি ভিডিঅ'টো শ্বেয়াৰ কৰিব। তেতিয়া বোলে ভিডিঅ'টো আৰম্ভ কৰোঁ। এইটো হৈছে নিউ দিল্লী ৰেলৱে ষ্টেচনৰ ফ্ৰণ্ট লুক। ফ্ৰণ্ট ছাইডৰ পৰা নিউ দিল্লী ৰেলৱে ষ্টেচনটো চাবলৈ এনেকুৱা। প্লেটফৰ্মৰ বাহিৰত চাহৰ দোকান আছিলে, তাৰপৰা চাহ একাপ আৰু পপ এটা খাইছোঁ মই, 10 টকা একাপ চাহ আৰু 5 টকা পপটো। এইটো হৈছে নিউ দিল্লী ৰেলৱে ষ্টেচনৰ এণ্ট্ৰি আৰু এতিয়া আমি গৈ আছোঁ ষ্টেচনৰ ভিতৰত। ষ্টেচনত বহুত দেৰি বহাৰ পিছত মোৰ ট্ৰেইন আহি গ'ল ফাইনেলি। ট্ৰেইন অহাৰ পিছত মই এফালে লাইন পাতি যাব লাগে। চাওক লাইন পাতিবৰ কাৰণে কেনেকুৱা ৰেলিং লগাই পিনে বনোৱা আছে। ইয়াত বস্তুখিনি এক্সৰে কৰিব লাগে নিজৰ লাগেজখিনি। তো মই ইয়াত স্কেনিঙৰ কাৰণে দি দিলোঁ আৰু ইয়াত ছিকিউৰিটি অলপ চেক কৰিব মোৰ বডি স্কেনিং কৰি, তাৰপিছত মই আহিলোঁ চিধা প্লেটফৰ্মত। কিন্তু বন্ধুসকল এটা বস্তু মানি গ'লোঁ মই, নিউ দিল্লী ৰেলৱে ষ্টেচনটো বিৰাট চফা, চাফ চিকুণ। এতিয়া মই এইটো ক'ব নোৱাৰোঁ ক'ভিডৰ কাৰণে অকল এনেকুৱা কৰি থৈছে নে পাৰ্মানেণ্ট, কিন্তু বৰ্তমান বৰ চাফ চিকুণ হৈ আছে, আপোনালোকে চাব পাইছে ভিডিঅ'ত। চ' বন্ধুসকল ইয়াক কোৱা হয় এক্সেলেটৰ আৰু এক্সেলেটৰটোত উঠি মই এতিয়া ওপৰলৈ যাম। প্লেটফৰ্মত যাব লাগে যিহেতু মোৰ প্লেটফৰ্ম নম্বৰ বেলেগ হয়, তো এফালেদি ওপৰলৈ উঠি যাব লাগে। এইটোত উঠি কিন্তু বহুত মজা লাগে। একচুৱেলি এইটো বয়সীয়াল মানুহৰ কাৰণে হয় কিন্তু চবেই ইউজ কৰে এইটো, বৰ মজা লাগিছে ইয়াত উঠি পিনে। এক্সেলেটৰ দি উঠি অহাৰ পাছত এফালেদি আপুনি প্লেটফৰ্ম নম্বৰ চেঞ্জ কৰিব পাৰে আৰু ইয়াত চাওক ইমান চাফ চিকুণ, মানে খুবেই ধুনীয়া প্লেটফৰ্মটো বা ষ্টেচনটো বুলি ক'ব, বহুত ধুনীয়া ষ্টেচন, চাফ চিকুণ। চ' বন্ধুসকল ফাইনেলি মোৰ ট্ৰেইন আহি পাইছে, হৰ্ণ বাজিছে ট্ৰেইনৰ। কিন্তু ইয়াৰ মাজতে কথা এটা কওঁ আপোনালোকক, এতিয়া প্ৰেজেণ্ট টাইমত ক'ভিডৰ কাৰণে একো এনেকুৱা স্পেচিয়েল ট্ৰিটমেণ্ট বা একো এনেকুৱা এক্সট্ৰা নিয়ম লগোৱা নাই ষ্টেচনত, মানে ষ্টেচনত হওক বা প্লেটফৰ্মত য'তে হওক কথাটো কৈছোঁ। ইয়াত একো থাৰ্মেল স্ক্ৰিনিং শ্ৰিনিং কৰা নাই মোক আৰু ক'তো একো টেষ্ট কৰা নাই, টেষ্ট ৰিপৰ্টো নালাগে। চ' বৰ্তমান মানে ট্ৰেভেলটো একেবাৰে ইজি কৰি দিছে, খালি ট্ৰেইনৰ ভিতৰৰ ফেচিলিটি বহুত কমাই দিছে। যদিও এইটো ৰাজধানীৰ ট্ৰেইন হয়, আগতে মেছেজ কৰি দিছে যে ইয়াত একোৱে ফেচিলিটি নিদিয়ে। চ' ট্ৰেইন আহি পোৱাৰ পিছত মই এণ্ট্ৰি কৰিম। এণ্ট্ৰি কৰাৰ পিছত আপোনালোকৰ ভিতৰৰ কি দৃশ্য আছে সেইটো দেখুৱাম। যিহেতু মই সোমালোঁ, সোমোৱাৰ পাছতে আপোনালোকক এই দৰ্জাটো খুলিলে আপুনি গম পাব এইটো ৰাজধানী ট্ৰেইনৰ নিচিনা নালাগিবই, কাৰণ ৰাজধানী ট্ৰেইনৰ গোটেই ছিটত বগা বগা কাপোৰ পাৰি থোৱা থাকে, তাত কম্বল চম্বল চব দিয়ে। কিন্তু ক'ভিডৰ নামত এতিয়া একোৱে ইয়াত ফেচিলিটি দিয়া নাই। যিহেতু মই এফালে সোমোৱাৰ পিছত আপোনালোকক দেখুৱাইছোঁ গোটেইখিনি খালী আৰু মেছেজ কৰি আগতীয়াকৈ আপডেট কৰি দিছে কি আপোনালোকক একো কম্বল ব্লেংকেট বা বেডশ্বীট একো দিয়া নহ'ব, আপোনালোকে নিজেই লৈ আহিব লাগিব। চ' মই ফাইনেলি ট্ৰেইনত বহি গ'লোঁ মোৰ ছিটত। ফাইনেলি মোৰ ট্ৰেইনে যাত্ৰা কৰিব ধৰিলে, মানে ট্ৰেইনখন চলোৱা ষ্টাৰ্ট কৰিলে। ট্ৰেইন চলি আছে, আপোনালোকে চাওক প্লেটফৰ্ম কিমান ধুনীয়া, কিমান চাফ চিকুণ। দিল্লী নিউ দিল্লী ৰেলৱে ষ্টেচনৰ প্লেটফৰ্ম হয় এইটো, আপোনালোকে ভালদৰে চাব পাৰে। আৰু মই অৱশ্যে ছাইড আপাৰত আছোঁ, মানে মোৰ ছিটটো ছাইড আপাৰ আছে, আপোনালোকে চাব পাৰে। এইটো ৰাজধানী ট্ৰেইনৰ নিচিনাই একেবাৰে লগা নাই, যদি আপোনালোকে ভালকৈ নটিচ কৰে এইটো একেবাৰে শ্লিপাৰ, যিখিনি ট্ৰেইন থাকে মেইল ট্ৰেইন থাকে তেনেকুৱা লাগিছে। মানে এতিয়া কি হ'ল, একেবাৰে ফেচিলিটিখিনি নাইকিয়া কৰি দিলে।